নমস্কাৰ বন্ধুসকল, মই মুকুন্দ মাজুলী। আপোনালোকে হয়তো জানে, কিছুমানে হয়তো ফৰ্ম ফিল আপ কৰিছে, শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সৰ আণ্ডাৰত 3খন ইনষ্টিটিউট আছে। আছাম মেডিকেলৰ অন্তৰ্গত আছাম ইনষ্টিটিউট অফ ফাৰ্মাচী আছাম মেডিকেল কলেজ, আৰু ইনষ্টিটিউট অফ ফাৰ্মাচী শিলচৰ মেডিকেল কলেজ, ইনষ্টিটিউট অফ ফাৰ্মাচী গুৱাহাটী মেডিকেল কলেজ। আৰু তাত আপোনালোকে সেইখন তাত অৱতীৰ্ণ, তাত পঢ়িবলৈ হ'লে আপোনালোকে এটা ডিফাৰ্ম এণ্ট্ৰেঞ্চ এক্সাম, ডিপ্ল'মা ইন ফাৰ্মাচী এণ্ট্ৰেঞ্চ, কমন এণ্ট্ৰেঞ্চ এক্সাম দিব লাগিব, যিটো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ আণ্ডাৰত 8 জুলাইত হ'ব। সেই যি বহুতে হয়তো এতিয়া ফৰ্ম ফিল আপ কৰিছে আৰু সেইটো কৰা নাই, মই সেইসকলৰ বাবে কিছুমান ট্ৰিক্স উলিয়াইছোঁ, যোনটো সহায়ত এটা কুৱেশ্যন কোনো ব্ৰেইনত প্ৰেছাৰ নিদিয়াকৈ, কোনো ব্ৰেইনত কষ্ট নোপোৱাকৈ পটক অতি সোনকালে কম মাধ্যমত কম সময়ত এটা কুৱেশ্যন ছল্ভ কৰিব পাৰি, তাৰ এটা ট্ৰিক্স উলিয়াইছোঁ। মই ফাৰ্ষ্ট আজি ষ্টাৰ্ট কৰিছোঁ, প্ৰথম চেপ্টাৰ এলগিৰপৰাই মই এটা ষ্টাৰ্ট কৰিছোঁ, যিহেতু NCERTত আপোনালোকে দেখি পঢ়িছে, হয়তো পঢ়া নাই, কিছুমানে পঢ়িছে কিন্তু তাত বুজি পাবলৈ অলপ জটিলতা সন্মুখীন হৈছে। মই এইখিনি কেনেকৈ আপোনালোকৰ কুৱেশ্যন আহিব পাৰে আৰু কেনেধৰণে সেইটো আপোনালোকে কৰিব, তাৰ বিষয়ে মই এটা সবিশেষ এটা ভিডিঅ' দিব বিচাৰিছোঁ। আপোনালোকে এয়া চাওক, এলগি আমি 3টা ভাগত ভাগ কৰাইছে NCERT আণ্ডাৰত, ক্লৰ'ফাইচি, ফিঅ'ফাইচি, ৰ'ডফাইচি। এই 3টা ভাগতে আপোনালোকৰ নীট হওক, জিপমাৰ হওক, এইমছ হওক, এই 3টা ভাগতে এলগিৰ ওপৰত কুৱেশ্যন কৰিব। গতিকে মই এতিয়া আমি নীটটো হৈ গ'ল, এতিয়া আমি ডিফাৰ্মৰ কথালৈ আহোঁ। আমি এটা ইয়াত কুৱেশ্যনত এক্সামত সদায় এটা কথাই সোধে, ইয়াৰ এক্সামপলটো কি, ইয়াৰ এক্সামপলকেইটা কি কি, অপশ্যন দিব আপোনালোকৰ গোটেইকেইটা দি দিব, নান অফ ডিছ দি দিব, নহ'লে এনেকৈ ইয়াৰ দুটা এটা দিব, বাকীকেইটা বেলেগ কিবাকিবি স্পেচিছ দি দিব। গতিকে আমি কেনেকৈ মনত ৰাখিম এই কথাটো, ক্লৰ'ফাইচিত আমাৰ কেইটা এক্সাম্পল আছে, ক্লেমাইডমনাছ, ভলভক্স, উলথ্ৰিক্স, স্পাইৰগেৰা এণ্ড কাৰা। এইটো আমি কেনেকৈ মনত ৰাখিম, এইটো কেনেকৈ আপুনি 1 ছেকেণ্ডৰ ভিতৰত আপোনালোকে কেনেকৈ এইটো দেখাৰ লগে লগে এইটো ক্লৰ'ফাইচি এক্সাম্পল হয় কেনেকৈ মনত ৰাখিব, এটা সাধাৰণ অসমীয়াত মই বনাইছোঁ, যিহেতু আপোনালোকে যদি ভাল পায় প্লিজ কমেণ্ট এণ্ড শ্বেয়াৰ লাইক কৰিব। শ্ল' দেখিছে, শ্ল' ক্লেম, ভালকৈ ওলা মানে বল, ক্লেম এটা মানুহ মই এনে জাষ্ট ইমাজিন কৰিছোঁ, ভালকৈ ওলা, এছ পি কাৰা আছে মানে আমি এতিয়া কি বুলি আমি এতিয়া চিম্পুল কেনেকৈ ভাবিম, আমি ক'ৰবাত বাইকত গৈছোঁ তেতিয়া আমি ভাবিম কি, ভাবোঁ কি এইফালে যাবলৈ যে কাগজ পাতি ভালকৈ নিব লাগিব, ইয়াত পুলিচ প্ৰশাসনটো অলপ মানে অলপ জটিলতা আছে, তাত পাৰ হৈ যাবলৈ, গতিকে আমি সেইটো আপুনি মিনিঙত সেইটো যাব নালাগে, তাত কাৰণ সেইটো কোনো মিনিঙত আপোনালোকৰ সেইটো সহায় নকৰে, কিন্তু মই জাষ্ট এক্সাম্পলটো সেইটো মিনিং তাত ইয়াত কোনো হেৰি প্ৰয়োজন নাই, কিন্তু আপোনালোকে জাষ্ট কেনেকৈ মনত ৰাখিব এক্সাম্পলটো সেইটো এটাহে মই ক'ব বিচাৰিছোঁ। চ'ল' আমি চ'ল'টোত আপুনি কেনেকৈ পটক চিম্পল ৱৰ্ড চ'ল' চ'ল' মিন ক্লৰ'ফাইচি, ভাল মিনছ ভলভক্স, ওলা মিন উলথ্ৰিক্স, এছ পি মিনছ স্পাইৰগেৰা, কাৰা মিনছ কাৰা। আপোনালোকে দেখিব, আকৌ দেখুৱাইছোঁ, চ'ল' ক্লেম, ভালকৈ ওলা, এছ পি কাৰা আছে। গতিকে চ'ল' মিনছ ক্লৰ'ফাইচি, সেউজীয়া খেলাই, ভাল মিনছ ভলভক্স, ওলা মিনছ উলথ্ৰিক্স, এছ পি মিনছ স্পাইৰগেৰা, আৰু কাৰা মিনছ কাৰা। আৰু যদি আপোনালোকৰ সুবিধাৰ্থে মই আকৌ নেক্সট ফিঅ'ফাইচি এক্সাম্পল দিম আৰু ৰ'ডফাইচি এক্সাম্পল দিম, গতিকে আপোনালোকে যদি বেয়াও পাইছে কমেণ্ট কৰিব, যদি ভালো পাইছে আপোনাৰ ভাল লাগিছে প্লিজ কমেণ্ট কৰিব, মোক কমেণ্ট কৰিব, মোৰ এই প্ৰথম চেনেল, আপোনালোকৰ সহায় সহযোগিতাহে মই আগবাঢ়িব পাৰিম, আৰু আপোনালোকে যেন ইয়াৰ সহায়ত আপোনালোকে যেন কিবা এটা আপোনালোকৰো ভাল হওক তাৰে আশাত মই ভিডিঅ' দিছোঁ। যদি আপোনালোকে লাইক এণ্ড শ্বেয়াৰ আৰু পাৰিলে ঘণ্টা চিম্বলটো দবাই দিব। ধন্যবাদ।